हेलो गाइज गुड इविनिंग इंडिया टाइम से 5:20 और अपने सो भिडि रातिपा 9টা 10টা চাইছে সাগে গুড মর্নিং और ফাইনালি আহি পালো গুৱাহাটী আপোনালোকে গুটাই সিজন 3 ৰ ভিডিঅখিনি দেখা পালে অল আসাম রাইডার এটা উলাই গৈছো জিএসএডৰ ফলে মানে বিকাশ দাই কিবা বোলে খানা দিব সেইকাৰণে উলাই যাওঁ আৰু আপোনালোকে ইটাৰ পৰা গুৱাহাটীৰ ভিডিঅ কিছুমান পাই থাকিব আৰু এটা ডাইৰেক্ট আপোনালোকে লগ পাইছো মটৰ ব্লগত লেটছ গো আৰু গৈ আছো এতিয়া দূৰত মানে বিকাশ দাৰ আজি হৈ গ'ল 100K ফলোৱাৰ্ছ ইনষ্টাগ্ৰামত সো সেইকাৰণে বিকাশ দাই ফোন কৰি ক'লে যে অল আসাম রাইড আৰু লগতে 100K ফলোৱাৰ্ছ হোৱা পাৰ্টি এটা কৰো বুলি সো এতিয়া সেইকাৰণে গৈ আছো GS Road আছোঁ জয়নগৰ বৰ্তমান আৰু গৈ আছো এতিয়া GS Road গুৱাহাটী ধাবা তো লেটস গো আৰু এটা সৰু গিফ্ট লৈছোঁ বিকাশ দাৰ কিনে 100K ফলোৱাৰ্ছ হৈ কিনে সৰু গিফ্ট এটা লৈছোঁ কি গিফ্ট লৈছোঁ যদি তাতে গৈ কিনে বিকাশ দাই যদি দেখাই কি গিফ্ট লৈছোঁ আপোনালোক দেখাম নহ'লে বিকাশ দাই কি যদি ষ্টৰি বা কিবা দিয়ে তো তেতিয়া মই আপোনালোক দেখাই দিম তো এতিয়া যাব লাগিব সিধা যাওক অ'কে বেলতলা হৈ কিনে যাওঁ এতিয়া বেছি যাম নাপাওঁ ইফালে বহুত বেছি যাম পাওঁ ছয় মাইলত কৈছিলোঁ ছয় মাইল দিলে যাম পাম বুলি কিন্তু একে বেলতলাই দি আহিলেও যাম অফিচ চফিচবিলাক ছুটি দিয়ে আৰু এইবিলাক গাড়ী চাড়ীবিলাক এনেকৈ থৈ দিয়া আছে যাব দিলে হয় আৰু আৰু এই ব্লগটো হ'ব এটা ফুড ব্লগ বহুতে কৈছিল যে ফুড ব্লগ লাগে মোৰ চেনেলত চ' সেইকাৰণে আজি ফুড ব্লগ টাইপে হ'ব এই ভিডিঅ'টো গোটেইখিনি তো চাই থাকক আগলৈকে ৰখিব দিম আৰু মোৰ চেনেলটোত ভ্লগৰ লগতে ফুড ব্লগো আহি থাকিব এতিয়াৰ পৰা কিয়নো আমাৰ গোটেই ৰাইড শেষ অল আসামৰ ছিজন 1 যোৱা নাছিলোঁ ছিজন 2 ছিজন 3 গোটেই শেষ আৰু আৰু মাজে মাজে মই ফুড ব্লগো দি থাকিম আপোনালোকক মজা মজাকৈ একদম আৰু আহি পালোঁ লাষ্ট গেট ইফালে আছে ক্লক টাৱাৰ আৰু এতিয়া যাব লাগিব ৰাইট চাইড হৈ কিনে কিয়নো গণেশ মন্দিৰৰ পৰা যিটো এটা জাম লাগে সেইফালে একদম গণেশগুৰি ব্ৰিজলৈকে সেইটো যাবলৈ একদম পোৱা মন নাই পূৰা একদম গৰম লাগিব কিবা লাগিব সেইকাৰণে সোমাব মন নাই ইফালে এতিয়া যাওঁ ইফালে অলপমান জাম পাম কিন্তু সিমান এটা জাম নাপাম ডাইৰেক্ট ইফালে এনেকৈ ওলাই যাব দাদাজনে পূৰা চাই কিনে গৈছে কি কৰি আছোঁ আৰু আহি আহি কিনে পালোঁ সেই গণেশগুৰি আৰু ইয়াৰ পৰা এতিয়া ল'ব লাগিব লেফ্ট চাইড অ' হো কিখিনি কি মজা লাগিছে ওপৰ দিশত নতুন দলংখন পূৰা একদম দলঙৰ পোহৰ ইয়াতে ব্ৰিজখন মানে ব্ৰিজৰ লাইটৰ পোহৰ পৰা ৰাস্তাত পৰি আছে পূৰা পোহৰ হৈ আছে মজা লাগিছে বহুত মজা লাগিছে আৰু ইফালে এইটো NRL পেট্ৰল পাম্প চিধা গ'লে পাওঁ আমি চিৰিয়াখানা শ্ৰদ্ধাঞ্জলি কানন আৰু ইয়াৰ পৰা এতিয়া ল'ব লাগিব ৰাইট চাইড ইউ টাৰ্ণ লৈ লওঁ আৰু আহি পাইছেনে নাইবা বিকাশ দাহঁতে এতিয়া যাওঁ গুৱাহাটী ধাবাৰলৈকে গৈ কিনে গোটেইখিনি আপোনালোক মজাকৈ একদম দেখাই আছোঁ চ' চাই থাকক গোটেইখিনি ভিডিঅ' একদম ইয়াতে পাৰ্কিংটো কৰি লওঁ পাৰ্কিংটো কৰি কিনে ইহঁতক কৰিব লাগিব ফোন আৰু সদায় ময়ে আহি পাওঁ ছিজন 3 ৰাইডৰ প্ৰথম দিনা ময়ে আহি পাইছিলোঁ ফাৰ্ষ্ট আজিও ময়ে ফাৰ্ষ্ট আহি পাইছোঁ কোনেও আহিয়ে পোৱা নাই এতিয়ালৈকে আৰু ইফালে আমাৰ আহি পাইছে আয়ুব আয়ুব ব্লগছ আহি পাইছে আমাৰ বহুত দিনকে বাট অ' হ' লৰকা আৰু বিকাশ আহি পাল আয়ুব আৰু মই ৰখি আছিলোঁ আৰু ইফালে আছে গুৱাহাটী ধাবা আহিছেনে আহিছেনে অ'কে আহিছে আৰু এতিয়া ভিতৰলৈকে যাওঁ ইফালে আছে আমাৰ অ' হ' ফ্লগ আৰম্ভ ভিতৰলৈকে যাওঁ এতিয়া ভিতৰলৈ গৈ কিনে দেখাই আছোঁ আপোনালোকক আৰু আহি পাইছে আমাৰ ইফালে গাড়ী বকা ভুৱন বাম আমি ইয়াতে বহি আছোঁ আমাৰ ইফালে আমাৰ ৰিপুন দা ইফালে কেক কাটা নাই কেক খুলি আছে ইফালে কেক খুলি থকাৰ টাইমতে ইফালে আহি গৈছে আমাৰ পূৰা একদম চিকেন আৰু এতিয়া খাম চিকেন মজা একদম মজা আৰু ইফালে এটা বেলেগ কেক অপেন হৈ আছে আৰু কৰি আছে পিংকি বাই পিংকি বাই
পুরা পেরিশ হয়ে যাবে পুরা। আর এইফালে আছে আমার নেক্সট লেভেল, বহুত বেশি কংগ্রেস, থ্যাংক ইউ ভাই, থ্যাংক ইউ থ্যাংক ইউ। আর এইফালে হবে এটা কেক কাট। আর এইফালে হয়ে আছে রেডি কেকর কিনে একদম পুরা চকলেট কেক, এবারে কেক কিউই কেক আয়ুবে গিফট লৈছিল আৰু এটো মোৰ গিফট, এটা কৰিবা আনবক্সিং। ওকে এটা আইবার আমার সেটিং বয়, সেটিং বয় গিফট, সেটিং বয় কি জীবনে সব তারপরে কি রে একদম জেন্ডার কি জীবনে সেটিং বয় নাইট্রোজেন পয়সন। ও ওয়াও, কি রিং কি রিং কি রিং কি রিং, বড়িয়া ভাল লাগিছে। আর এবার আবার মোর গিফট আনবক্সিং। আর এইফালে হয়েছে আনবক্সিং মোর গিফটর। এ ভাই ই ওয়ান মোর গিফট থেকে ঠিক আছে, এটা আমার পাপু ভাই, লাভি ভাই আমার গিফট আছে আইছে। ভাল বস্তু আনছে, এইটো মোক লাগে, ইয়েছ রেড বুল, এইটো মই খাই থাকো ডেইলি, লাগে মোক এটা, ইয়েছ রেড বুল। আর এখানে চকলেট আছে, ইয়েছ, এই গোটেইখিনি দোকানের ভাল রকম। আৰু কেক কাটা গোটেইখিনি হৈ গ'ল, বিকাজ দা গিফ্ট কেনেকুৱা লাগিছে? গিফ্ট ভাল লাগিছে, বহুতে বেছি এনেকুৱা গিফ্ট মই জীৱনত পোৱা নাছিলোঁ, প্ৰথমবাৰ পালোঁ। এইটো ডাউন দি আছে, ডাউন দিয়া নাই কচাই, কাৰণ সেইটো গিফ্টটো মই বহুত এনাৰ্জি পাওঁ সেই গিফ্টটো খাই পেলাই, বহুত কষ্ট কৰি। আৰে ডেটটো ঠিক আছে না, ডেটটো চাব লাগিব, ডেট ঠিকে আছে। অ'কে, এইফালে আহি গ'ল আমাৰ নান, এইফালে আহিছে চিকেন, ৰিপুন না পেৰি দিয়ক, ইয়েছ মজা লৈ যাওক। আৰু এইফালে আছে পনীৰ, আৰু এইফালে চিকেন, খাই লৈ জীৱন লাইফ এনজয় এনজয়। আৰু খোৱালো আহি গ'ল, আৰু এইখিনি আছিল আজিৰ ভিডিঅ'। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব। লগ পাম এটা নতুন ভিডিঅ'ত নতুন ঠাইত। টিল দেন টাটা, বাই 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 বাই। আৰু এইখিনি আছিল আজিৰ ভিডিঅ'। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব। লগ পাম এটা নতুন ভিডিঅ'ত নতুন ঠাইত। টিল দেন টাটা।